হ্যালো বন্ধুসকল, মই মজমুন আৰু আপোনালোকে চাই আছে আসামিজ ট্ৰেভেলাৰ। আজি মই আপোনালোকক লৈ আহিছো অসমৰ এখন ধুনীয়া পাহাৰীয়া অঞ্চল, উত্তৰ কাছাৰ পাৰ্বত্য অঞ্চল, ইয়াক ডিমা হাছাও নামেৰে জনা যায়। আৰু সেই ডিমা হাছাওৰ এটা ধুনীয়া অঞ্চল হ'ল জাতিংগা আৰু হাফলং। সকলক আজিৰ এই ভিডিঅ'ত জাতিংগা আৰু হাফলঙৰ ষ্টেচনৰ যি পৰিৱেশ তাকে আপোনালোকক দেখুৱাম।